ছোৱালী কুশলে আছে। আজি মই এটা ভ্লগ বনাম বুলি ভাবিছোঁ। আমাৰ কলেজত আজি বসন্ত উৎসৱ পাতিছে, কলেজত যাবৰ কাৰণে সাজু হৈছোঁ আৰু সেইকাৰণে ভাবিছোঁ আজি এটা ভ্লগ বনাই আপোনালোকক দেখাম বুলি। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। কলেজ আহি পালোঁ আৰু ইয়াতে কি কি অনুষ্ঠানবোৰ হয় মই দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। Yeah.
ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।